এই কম সময়ছোৱাৰ ভিতৰতে 1,00,000 চৰকাৰী চাকৰি আমি ৰাইজৰ বাবে মুকলি কৰি দিয়াৰ সিদ্ধান্ত লৈছিলোঁ। ইতিমধ্যে শিক্ষা বিভাগ, আৰক্ষী বিভাগ, স্বাস্থ্য বিভাগ আদি সকলো বিভাগতে নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। আমি ৰাইজক কৈছিলোঁ যে অৰুণোদয় আঁচনি আমি প্ৰসাৰ কৰিম। ইতিমধ্যে 830 টকাৰ অৰুণোদয় আঁচনি আমি 1,000 টকালৈ বৃদ্ধি কৰাৰ লগতে অহা জানুৱাৰী মাহৰ পৰা প্ৰতিটো বিধানসভা সমষ্টিত কম বেছিকৈ আৰু 5,000 বেনিফিচিয়াৰী হিতাধিকাৰীক আমি অৰুণোদয় আঁচনিৰ অধীনলৈ আনিবলৈ সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ চাওঁতে চাওঁতে অসমৰ প্ৰতিটো দুখীয়া পৰিয়ালক অৰুণোদয় আঁচনিৰ লগত সমাহিত কৰাৰ আমাৰ যি সংকল্প, সেই সংকল্পলৈ আমি দ্ৰুত গতিত আজি আমি আগবাঢ়িছোঁ। আমি এই সময়ছোৱাতে অসমৰ উন্নয়নৰ কেইবাটাও নতুন দিগন্ত আমি স্পৰ্শ কৰিবলৈ সক্ষম হৈছোঁ। আজি আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাম আপোনালোকে দেখিব। কেইদিনমান আগতে আমি এটা মিছন বসুন্ধৰা বুলি আমি এটা কাম হাতত লৈছিলোঁ, যাৰ জৰিয়তে যিকোনো মানুহক নামজাৰি লাগে, মাটিৰ পট্টা লাগে, একচনীয়া পট্টাক মেডিকৰণ কৰিব লাগে, এলোটেড আৱল্টিত ভূমিক মেডিকৰণ কৰিব লাগে, পট্টা ফালিব লাগে, নামজাৰি কৰিব লাগে, আমি কৈছোঁ আপোনালোক চাৰ্কুল অফিচত যাব নালাগে, আপোনালোকে মাত্ৰ আপোনালোকৰ এপ্লিকেশ্যনখন পৰ্টেলত তুলি দিয়ক, তাক সমাধান কৰাৰ দায়িত্ব আমাৰ। 2 অক্টোবৰতে আঁচনিৰ কাম আমি হাতত লৈছিলোঁ। এতিয়ালৈকে মই ৰাতিপুৱা দেখোঁতে 18,500 মানুহে ইতিমধ্যে আবেদন কৰিছে। মই নলবাৰী ৰাইজক, অসমৰ ৰাইজক অনুৰোধ কৰিম, আপোনালোকৰ মাটি বাৰীৰ যিমান কাম আছে, নামজাৰীৰ কাম, উত্তৰাধিকাৰীৰ কাম, পট্টা ফালাৰ কাম, একচনীয়া পট্টা ম্যাদি কৰাৰ কাম, আৱল্টিত মাটি ম্যাদি কৰাৰ কাম, সকলোৱে এই মিছন বসুন্ধৰাৰ পৰ্টেলত গৈ আপোনালোকে আপোনালোকৰ আবেদন কৰক। আপোনালোকে ৰেভিনিউ অফিচত যাব নালাগে, ৰেভিনিউৰ অফিচাৰবিলাক আপোনালোকৰ ওচৰত আহিব আৰু তেওঁলোকে আপোনালোকৰ কাম কৰি দিব। আগতে আমি নিবনুৱাসকলে নিজৰ নাম পঞ্জীয়ন কৰিবৰ কাৰণে এমপ্লয়মেণ্ট এক্সচেঞ্জত যাব লাগিছিল, আমি কৈছোঁ আপোনালোকে যাব নালাগে, ঘৰৰ পৰাই আমাৰ পৰ্টেলত নাম আপোনালোকে দিয়ক, এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকে ঘৰতে আহি পাব। আমি সিদ্ধান্ত লৈছিলোঁ যে দ্বিতীয় অফিচত আপোনালোকে লাইচেঞ্চৰ কাৰণে, লাৰ্ণাৰ লাইচেঞ্চৰ কাৰণে যাব নালাগে। যোৱা মাহত 85,000 ব্যক্তিয়ে কম্পিউটাৰৰ জৰিয়তে লাৰ্ণাৰ লাইচেঞ্চ লৈছে। কেইদিনমানৰ ভিতৰত আমি এনেকুৱা নিয়ম কৰিব গৈ আছোঁ যে যদি আপোনাৰ লাইচেঞ্চ হেৰায়, আপুনি অফিচত যাব নালাগে, ৰাতি কম্পিউটাৰ পৰাই আপুনি তাক উলিয়াই ল'ব পাৰিব। ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপোনাৰ হেৰাইছে, কম্পিউটাৰ পৰাই আপুনি ল'ব পাৰিব। লাইচেঞ্চৰ ম্যাদ উকলি গৈছে, কম্পিউটাৰৰ পৰাই আপোনালোকে লাইচেঞ্চ ঘূৰাই আনিব পাৰিব, দ্বিতীয় অফিচত আপোনালোকে যাব নালাগে। অৰ্থাৎ সাধাৰণ মানুহ আৰু দালালৰ জীৱনত আৰু দেখা দেখি নহ'ব, সেই ব্যৱস্থা আমি হাতত লৈছোঁ। মই ইতিমধ্যে আমাৰ চৰকাৰী অফিচবিলাকত কৈছোঁ যে দ্বিতীয় দালাল নোহোৱা হ'ল, এছ ডি চিৰ দালাল নোহোৱা হ'ল, বাকী অফিচবিলাকতো সোনকালে সোনকালে দালাল নোহোৱা হ'ব লাগে, নহ'লে চবকে মোৰ অতিথি কৰি মই ঘৰত লৈ যাব লাগিব, আকৌ চবকে মাতিলৈ যাব লাগিব। আৰু ৰাইজকো মই ক'ম যে মই মুখ্যমন্ত্ৰী হৈ থকা দিনলৈকে আপোনালোকে অফিচত কোনো কামত, ন্যায়সংগত কামত এটা টকাও আপোনালোকে কাকো নিদিব, এই অনুৰোধ মই কৰোঁ। অন্যায় কামৰ লগত মোৰ সম্পৰ্ক নাই, কিন্তু যি ন্যায়সংগত কাম তাতে এটা টকাও কাকো অফিচত নিদিব, এই অনুৰোধ মই আপোনালোকক কৰিম। আৰু কোনোবাই টকা ল'ব চেষ্টা কৰিলে পোনে পোনে থানাত গৈ এজাহাৰ দিব, কামো হ'ব, অফিচাৰৰো ব্যৱস্থা হ'ব, চব ব্যৱস্থা হ'ব। কিন্তু অন্যায় কামত অফিচাৰসকলক হেৰেচমেণ্ট কৰিলে তেতিয়া আমি আপোনালোকক সাথ দিব নোৱাৰিম, কাৰণ
অন্যায় কাম করিব ময়ো নিদিও আপোনালোকেও নিদিব কারণ অসমখনক আমি আগুয়াই লৈ যাব লাগিব অসমখনক আমি ভারতর পাঁচখন রাজ্যর ভিতরত এখন হিসাবে আমি নির্মাণ করিব লাগিব শ্রদ্ধা রাইজ উন্নয়নের দিকটো যোৱা পাঁচটা মাহত আমি বহুত নতুন নতুন কাম হাতত লৈছো আজি ৰাতিপুৱা মই ইয়াত অহাৰ আগতে এটা ফাইলত সহি কৰি আহিছো আমাৰ ধৰ্মপুর সমষ্টিৰ কামৰূপ কলেজ কামৰূপ মহাবিদ্যালয়খনক বিজ্ঞান শাখা প্রবর্তন করার ফাইলটো মই ৰাতিপুৱা অহাৰ সময়ত সহি কৰি আহিছো তাত এতিয়া সায়েন্স ষ্ট্ৰীম আৰম্ভ হ'ব শ্ৰদ্ধাৰ ৰাইজ আমি অসমক লৈ বহুত বিলাক কাম আমি হাতত লৈছো মঠাউৰি বনোৱা মঠাউৰিৰ ওপৰত ৰাস্তা বনোৱা ফ্লাইঅভাৰ বনোৱা ষ্টেডিয়াম বনোৱা ডিচি কোর্ট বনোৱা নতুনকৈ চাৰ্কিট হাউচ বনোৱা ৰেভিনিউ অফিচ বনোৱা কামৰ কোনো শেষ নাই এটা এটাকৈ আমি নতুন কাম হাতত লৈছো আগতে আমাৰ আজি আমি চাউল লৈছো ৰেচনৰ দোকানীসকলৰ কমিশন 103 টকা আছিল তাক আজি আমি 143 টকালৈকে বৃদ্ধি কৰিছো সমবায় সমিতিবিলাকক বছৰি 5,00,000 টকাকৈ অনুদান দিয়াৰ ব্যৱস্থা কৰিছো আৰু এটা এটাকৈ যিমান মানুহৰ সমস্যা আছিলে 31 আগষ্টৰ ভিতৰত আধাৰ কাৰ্ড দিয়াৰ বাবে আমি শেষ সীমা ঠিক কৰিছো যে 31 তাৰিখৰ ভিতৰত আধাৰ কাৰ্ড দিয়া আমি শেষ কৰি দিম আজি আমি এই সময়ছোৱাৰ ভিতৰত যোৱা 5 মাহৰ ভিতৰত 2,60,000 পালি আমি মানুহক ভেকচিন দিব পাৰিছো আৰু তাৰ ভিতৰত 1,96,00,000 ভেকচিন আমি প্ৰথম পালি ভেকচিন আমি দিব পাৰিছো 2,20,00,000 মানুহক আমি দিব লাগে আৰু 25,00,000 যদি আমি ভেকচিন দিব পাৰো আমাৰ ভেকচিনৰ কামো সম্পূৰ্ণ হৈ যাব আজি আমি এটা এটাকৈ যিমান কাম আছে আমি এটা এটাকৈ এই কামবিলাক সমাধান কৰিব খুজিছো ৰাইজে সহযোগ কৰিলে 5 বছৰৰ ভিতৰত আমি এখন নতুন অসম আমি নির্মাণ কৰিব পাৰিম তাত মোৰ কোনো সন্দেহ নাই আজি ৰাতিপুৱা যেতিয়া মই ইয়াত আহিছিলো জয়ন্ত মল্লবৰুৱা ডাঙৰীয়া মোৰ গাড়ীতে উঠি আহিছে দাদা নলবাৰীক কিবা দিব লাগিব নলবাৰীক দিব মই নালাগে নলবাৰীক আগুৱাই লৈ যোৱাৰ দায়িত্ব আমাৰ সকলোৰে আজি আমি সিদ্ধান্ত লৈছো যে নলবাৰীৰ যি ডিচি কোৰ্ট আছিলে পুৰণা জাগাত এতিয়া আমি ডিচি কোৰ্ট নাৰাখো 22 বিঘা মাটি আমি নেশ্যনেল হাইৱেত আবল্টন কৰিছো 50 কোটি টকা আমি আবল্টন কৰিছো নতুন ডিচি কোৰ্ট এটা আমি নিৰ্মাণ কৰিম জানুৱাৰী মাহত মই আহিম তেতিয়া আমি ডিচি কোৰ্ট নিৰ্মাণৰ কাম হাতত ল'ম নলবাৰীত এখন জিলা ষ্টেডিয়াম নাই সকলো জাগাতে জিলাত ষ্টেডিয়াম আছে এতিয়া নলবাৰীত আমি ফ্লাড লাইট লগাই সৰ্বাংগ সুন্দৰ আধুনিক আমি এখন জিলা ক্রীড়া ষ্টেডিয়াম আমি নির্মাণ করার বাবে সিদ্ধান্ত লৈছো নলবাৰী চহৰৰ এটা ডাঙৰ সমস্যা আছিল কৃত্রিম বানপানী সেই কৃত্রিম বানপানীৰ সৈতে যুঁজিবলৈ নলবাৰীক নতুন নলা নর্দমাৰে সংযোগ কৰিবলৈ আমি প্ৰায় 120 কোটি টকাৰ এখন অভিলাষী আঁচনিৰ কাম হাতত লৈছো আৰু সেই আঁচনি ৰূপায়ণৰ জৰিয়তে আমি নলবাৰী চহৰৰ সমগ্র আমাৰ যি সমস্যা আছিলে বিশেষকৈ আমাৰ কৃত্রিম বানপানীৰ সমস্যা আছিলে তাক আমি নিৰাময়ৰ কাৰণে এটা আমি সিদ্ধান্ত লৈছো নলবাৰীত আমি আৰু এটা ডাঙৰ কাম কৰিব খুজিছো সেইটো হৈছে আপোনালোকে জানে যে হাজো নলবাৰী পথৰ বিজুলী ঘাটৰ পৰা পাগলাদিয়া নৈ দক্ষিণ পাৰত অবৰা সন্ধ্যা গণেশ মন্দিৰ চুং নৈ পূব বৰশীৰ মঠাউৰিৰ ওপৰত যদি আমি পকা ৰাস্তা বনাই দিওঁ তেতিয়া নলবাৰী ৰাইজৰ বাবে এটা বিকল্প পথ তামোলপুৰলৈ যোৱা আৰম্ভ হ'ব এই কামো আমি অহা জানুৱাৰী মাহৰ পৰা আমি আৰম্ভ কৰিম আৰু এই কামত আমি 150 কোটি টকা আমি খৰচ কৰিম যাতে সুন্দৰভাৱে এটা বিকল্প পথ এটা নিৰ্মাণৰ কাম সম্ভৱ হৈ উঠে কাষতে আমি নির্মাণ করার সিদ্ধান্ত লৈছো যাতে নলবাৰী চহৰৰ গৌৰৱ নলবাৰী জিলাৰ গৌৰৱ বহুগুণে বৃদ্ধি হ'ব পাৰে শ্ৰদ্ধাৰ ৰাইজ অহা বছৰৰ শেষৰ ফালে
আমি নলবাৰী মেডিকেল কলেজও রাইজৰ বাবে আমি আনুষ্ঠানিকভাৱে মুকলি কৰি দিম, যাতে নলবাৰী রাইজে চিকিৎসা সেৱাৰ বাবে বৰপেটা বা গুৱাহাটীলৈ যাব নালাগে, নলবাৰীতে আমি চিকিৎসা লোৱাৰ বাবে আমি সুবিধা কৰিব পাৰিম। শ্ৰদ্ধাৰ রাইজ, এইবিলাক কাম হৈছে মাত্ৰ 5 মাহৰ চেষ্টাৰ ফলশ্রুতি। 5 মাহত যদি এইখিনি কাম হ'ব পাৰে, 5 বছৰত আৰু কিমান কাম হ'ব পাৰে আপোনালোকে মাত্ৰ কল্পনা কৰক। আপোনালোকে আশীৰ্বাদ দিব, আপোনালোকে শুভেচ্ছা দিব আৰু আপোনালোকে অসমৰ মংগলৰ বাবে প্ৰাৰ্থনা কৰিব। আমি অসমখনক এক নতুন দিগন্তলৈ লৈ যাম, তাৰ সংকল্প বজ্ৰ কঠোৰ সংকল্পেৰে আমি কামত হাত দিছোঁ আৰু সেই কাম আমি লক্ষ্যলৈ লৈ যাবৰ বাবে আমি সম্পূৰ্ণ প্ৰয়াস আৰু প্ৰচেষ্টা কৰিম। আপোনালোকে মাত্ৰ আমাক আশীৰ্বাদ দিব। আজি এই অন্ন মহোৎসৱৰ সুন্দৰ কাৰ্যসূচীটো পালন কৰাৰ বাবে মোৰ সতীৰ্থ মন্ত্ৰী আৰু আমাৰ সকলোৰে শ্ৰদ্ধা ৰঞ্জিত দাস ডাঙৰীয়াক পুনৰ এবাৰ কৃতজ্ঞতা জনাইছোঁ। তেখেতৰ বিষয়াসকলৰ প্ৰতি মই মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে অহা 20 দিনত, অহা 20 তাৰিখলৈকে সুন্দৰকৈ যাতে আমি অন্ন মহোৎসৱ পালন কৰিব পাৰোঁ। পুনৰ এবাৰ নলবাৰীৰ ৰাইজক মোৰ সশ্ৰদ্ধ প্ৰণাম জনাই আপোনালোকৰ পৰা পুনৰ এবাৰ এই চৰকাৰখনৰ সফলতাৰ বাবে আৰু অসমৰ ৰাইজৰ মংগলৰ বাবে আপোনালোকৰ শুভেচ্ছা আৰু আশীৰ্বাদ বিচাৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ। বন্দে মাতৰম। নলবাৰীবাসীৰ